নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আশা কৰোঁ সকলোৰে ভাল আজি এয়া পৰিৱেশ দেখি গম পাইছে মই ক'ত আছোঁ মই আমাৰ বস্তিৰ ফালে আছোঁ মোৰ মাৰ গাঁৱৰ বস্তিৰ ফালে আছোঁ আৰু ইয়াতে কিছুমান বস্তু উপলব্ধ যিটো মই আপোনালোকক মোৰ মোৰ হাজবেণ্ডৰ ঘৰত গ'লে দেখাবলৈ না নোৱাৰোঁ বা নাপাওঁ চ' মই আজি আপোনালোকক কিছুমান বস্তু দেখাই টাউন চহৰত থকা মানুহে দেখিলে খুব ভাল পাব বাকী যোনে দেখিছে তেওঁলোকে স্কিপ কৰি দিব পাৰে ভিডিঅ'টো চ' মই ইয়াতে কিছুমান ঔষধি গুণযুক্ত কিছুমান উদ্ভিদৰ বিষয়ে ক'ম যিটো খাব পাৰি আৰু আমাৰ ইয়াতে উপলব্ধ আছে তো যিমানখিনি পাৰোঁ মই কভাৰ কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বোলক তেতিয়াহ'লে আৰম্ভ কৰোঁ এইয়া মোৰ পিছফালে এইডাল এইজোপা গছ দেখিছে আপোনালোকে এইজোপা গছ তো এইজোপা গছক আমি কওঁ মানকচুৰ যোগেদি কি কয় নাজানো এইয়া চাওক পাতবিলাক বহুত ডাঙৰ হয় মানকচুৰ মোটামুটি বৰষুণ দিলে আপুনি চাকি বনাব পাৰিব মানকচুৰ ঠাৰি চব্জি বনাই খাব পাৰি লগতে গুৰিটো যিটো আলু হয় মানকচুৰ আলু মানে কচুটো সেইটো কচুটো আপোনাৰ তিনি চাৰি ফুট ডাঙৰ হয় যেতিয়া পুৰঠ হয় আৰু সেইটো আপুনি বহুত প্ৰকাৰে খাব পাৰিব দালি দি টুকুৰা টুকুৰকৈ খাব পাৰি চব্জি বনাই খাব পাৰি ভাজি বনাই খাব পাৰি বৰা বনাই খাব পাৰি কচুটো চকালে চকালকৈ কাটি ৰ'দত দি শুকুৱাই গুড়ি কৰি থৈ দিলে বহুত দিন ধৰি খাব পাৰিব আপুনি বৰা বনাই খাব পাৰিব যিকোনো প্ৰকাৰে খাব পাৰি আৰু বহুত সোৱাদযুক্ত হয় গতিকে আপোনালোকে খায়নে আপোনালোকৰ তাত কি বোলে কচুটোক জনাবচোন কমেণ্টত এইজোপা হৈছে দুধ কচু কিছুমানে বেলেগ নামেই দিয়ে মাতে আপোনালোকে কি নাম দি মাতে কমেণ্ট কৰি জনাবচোন কিন্তু আমি দুধ কচু বুলি কওক চাওঁ একদম লাইট গ্ৰীণ কালাৰ মানে গ্ৰীণত বগাৰ নিচিনা গাখীৰত গ্ৰীণ কালাৰ মিক্স কৰাৰ নিচিনা ঠাৰিডাল দেখিছে নহয় সেইটো কাৰণতে ইয়াক চাগে দুধকচু বোলে কিন্তু এইটো চব্জিৰ লগত খাবলৈ বহুতে সোৱাদযুক্ত হয় আৰু আপুনি চব্জি বনাই পেলাই খাব পাৰে এইটো দুধ কচু আৰু পাতকেইটাও খাবলৈ বহুত ধুনীয়া টেষ্টি গতিকে এইজোপা এজোপা কৰিছোঁ যিটো চব্জি খোৱা কৰিছোঁ বন্ধু বান্ধৱীসকল এইজোপা আমাৰ কমলা টেঙা কমলা টেঙা গছ পচাক পাতবিলাক আমাৰ ইয়াতে কমলা টেঙা যথেষ্টখিনি হয় মানে কমলাৰ খেতি হয় ক'ব গ'লে ত' য'ত মানে পানী জমা হৈ নাথাকে তেনেকুৱা জেগাত কমলা হয় বুলি মই জানো আমাৰ ইয়াতে পানী জমা হৈ নাথাকে বৰষুণৰ পানীবিলাক ফটাফট ফটাফট তললৈকে নামি যায় সেইকাৰণে চাগে হয় তো খুবেই মিঠা হয় আমাৰ ইয়াৰে ক কমলাবিলাক টেঙা কমলা নহয় তো আমাৰ এইজোপা এজোপা কমলা আছে আৰু এজোপা মই দেখাই দি আছোঁ আৰু এজোপা আছে এইজোপা এইজোপা অলপ লেংলেঙীয়া টাইপৰ হৈছে কিন্তু ডাঙৰ কমলা আছিলে ডাঙৰ কমলাবিলাক বেছি বছৰ নাথাকে আকৌ পোন্ধৰ বিছ বছৰমানত মৰি যায় গতিকে সেইবিলাক কমলা এতিয়া গুচাই দিয়া হৈছে এইজোপা গুৰিৰ পৰা দেখাইছোঁ লেংলেঙীয়া টাইপৰ হয় কিন্তু ফল ধৰে ফল ধৰিলে একদম ঠানিবিলাক ঠাল ঠেঙুলিবিলাক হালি পৰি যোৱাৰ নিচিনা হয় তলত পৰাৰ নিচিনা হয় ফল ধৰিলে আৰু বহুত সৰেও বহুত ধৰে বহুত সৰে এনেকুৱা টাইপ এইজোপা পাতে গজা বুলি কয় মানে এই যে পাতটো দুপৰ টেঙাৰ পৰা পাতে গজা বুলি কয় এইবিধো ঔষধিযুক্ত গছ পেটত ষ্টোনৰ প্ৰব্লেম হয় তেতিয়া তেওঁলোকে ইয়াৰ যদি ৰস খাব পাৰে একাপকৈ যদি ৰস খাব পাৰে ষ্ট'নটো গলি যায় বুলি কয় কিন্তু মই নাজানো মোৰ এতিয়ালৈকে এক্সপিৰিয়েঞ্চ নাই কিন্তু পেট তেট বিষালেও ইয়াৰ যদি ৰখাব পাৰে বহুতখিনি কামত দিয়ে বুলি জানো গতিকে মই এবাৰ লৈ যাম আৰু পাটৰ পৰা ইয়াৰ পুলি হয় মই দেখাওঁ আপোনালোকক ইয়াৰ এইবিলাক যে ঘাপ ঘাপ খটা আছে আপুনি যদি এইটো মাতি পেলাই দিয়ে গোটেই ঘাপকেইটাৰ পৰা এডাল এডাল পুলি গচিব গতিকে এইটো দুপৰ টেঙা বহুত ঔষধিযুক্ত গছ হয় এয়া হৈছে নীলকচু এই নীলকচুৰ পাত বহুতেই সোৱাদযুক্ত হয় খাবলৈ আৰু খোৱাটো বহুত ভাল বহুত আইৰণযুক্ত হয় বহুত সোৱাদযুক্ত পাতো আৰু ঠাৰিডাল খাবলৈ চব্জি খাবলৈ খুব ভাল আৰু বন্ধু বান্ধৱীসকল এইডাল হৈছে আমাৰ মৌচুমী গছ যদি ভালে ভালে থাকে কাৰণ এইবিলাক গছ খুব কম বয়সীয়া কম বয়সতে মানে গছডাল মৰহি যায় গতিকে যদি আপোনালোকৰ ভাগ্য থাকে মোৰো ভাগ্য থাকে তেতিয়াহ'লে অহা বছৰ এইডাল লাগিব গতিকে মৌচুমী খাবলৈ পাম আৰু অহা বছৰ গছডাল অলপ ডাঙৰ হৈছে তিনি বছৰমান হৈছে নেকি গছডালৰ গতিকে চাৰি পাঁচ বছৰত এনে লাগে চাওঁ কি হয় লাগিলেতো দেখা পাব আপোনালোকে বন্ধু বান্ধৱীসকল এইডাল আপোনালোকে চাগে ঘৰত সজাবৰ কাৰণে ব্যৱহাৰ কৰে কিন্তু এইডালকে চাগে চাম কচু বোলে নহয় জানো এইডালক গোন্ধ চানা বুলি কয় গোন্ধচানা বুলি কয় আপোনালোকে বা কি কয় নাজানো ইয়াৰে ঠাৰি পাত কুমলীয়া পাতটো গোটেইখিনি খাব পাৰি আৰু মাছৰ লগত খুব ধুনীয়া লাগে এইবিধ কচু এইবিধত বহুত আইৰণ থাকে এইডাল পুৰৈ শাক এইডালো বহুত আইৰণযুক্ত এডাল শাক হয় ইয়াৰে পাতবিলাক চব্জি খাবলৈ খুব ভাল